हेलो फ्रेंड्स सकलोके नमस्कार जनालो लगते एटा नतुन भिडिओले स्वागतम जनाइछो। आजि मय लिठा मास नतुन पद्धति संयोजन करि बनाम आपनालोके प्रथम बार शेखलेके साबो किनु नतुन पद्धति संयोजन करि बनाम आपनालोकक देखुआम सम्भव हले आपनालोको बनाय खाय जाबो पाइबो। लिठा मास आसे 2 केजि इयारे मय किन्तु 500 ग्राम हे बनाम बाकीखिनि फ्रिजत भराय थय दिम। जिहेतु लोकल मास সদায় অলপ অলপ খাম সেয়েহে ফ্ৰিজত ভৰাই ৰাখি থৈছোঁ। এইফালে পনীৰ অলপ ভৰাই থোৱা আছে। যে কি নহওক কোমোৰা কাটি ল'লোঁ, মাছো তিনিটা কাটি বাছি ধুনীয়াকৈ, হালধি নিমখ আৰু অকণমান ৰেড চিলি ল'লোঁ, নহৰু থেতেলিয়াই লৈছোঁ, পিঁয়াজো কাটি লৈছোঁ। ইতিমধ্যে এইফালে মন কৰক সৰিয়হৰ তেল গৰম হৈ গ'ল। সৰিয়হৰ তেল গৰম হোৱাৰ লগে লগে দি দিলোঁ আধা চামুচ পাঁচফোৰণ। পাঁচফোৰণ ফটাৰ ফটাৰকৈ ফুটি উঠিলে এতিয়া মই লাহেকৈ জোখ কৰি দিলোঁ পিঁয়াজখিনি। পিঁয়াজ কাটি লওয়া পিঁয়াজ আর থেতেলিয়াই লওয়া নহরু সকলখিনি মানে যোগ করে দিল। প্রথমতেই কৈছো আজি মই নতুন পদ্ধতি সংযোজন করি, সেয়েহে কিনো নতুন পদ্ধতি আপনাদের চাই থাকক। কোনোবাই যদি মন করে এনে ধরনের খাব পারে, আর যদিহে সম্ভব হয় খাবই যে লাগিব তেনে বলি নহয়, কারোবার শিকাইছো বলি নহয়, আপনার আমি এনে ধরনের খাই বহুতই ভাল পাও, সেয়েহে বনাইছো অকমান আপোনালোকৰ লগতো মানে শেয়ার কৰিছো। কিছুমান মানুহে বনাব জানিলেও নবনায়, কিন্তু ভিডিওবিলাক চাই বহুতেই ভাল পায়। যদিহে কেতিয়াবা আপোনালোকৰ সম্ভৱ হয় বনাই খাই চাব। মই যিবিলাক মানে ৰেচিপি বনাওঁ প্ৰথমতে ভিডিও কৰোঁ, লগতে খায়ো লওঁ। খাই যেতিয়া মই টেষ্ট পাওঁ তেতিয়াহে আপোনালোকলৈ আগবঢ়াওঁ। এতিয়া চব হালধি নিমখ আৰু বাকী কি কি মচলা দিলোঁ সেয়া দেখুৱালোৱে। সুন্দৰকৈ মই এতিয়া কোমোৰাখিনি ভাজি ল'ম। তাৰ পাছতে আপোনালোকে চাই থাকক মই কি কৰিম। হালধি আৰু নিমখৰ সোৱাদ অনুভৱ দিছোঁ। এই ভিডিঅ'টো আপোনালোকে কোনে ক'ৰ পৰা চাইছে প্লিজ জনাবলৈ নাপাহৰিব। যদি চাই ভাল পাইছে প্লিজ বন্ধু বান্ধৱীসকল লাইক কমেণ্ট কৰিব। নতুনকৈ যিসকলে চাই আছে চেনেলটি ছাবস্ক্রাইব কৰিব, তাৰে আশা ৰাখিছোঁ। যদি আপোনালোকে ফেচবুকত চাই আছে ফলো কৰি থব, তেতিয়াহে সুন্দৰ সুন্দৰ ভিডিঅ'বিলাক আপোনালোকে চাবলৈ পাব। আহক তেনেহ'লে মই এতিয়া আগবাঢ়ো। এতিয়া চব কোমোৰাখিনি সুন্দৰকৈ ভাজি হৈ গ'ল। এনেকুৱাতে এতিয়া মই কি যোগ কৰিম জানেনে, দালি অলপ বইল কৰি থোৱা আছে, এয়া দালি যোগ কৰি দিলোঁ। তাৰপাছতে অলপ গৰম পানী যোগ কৰিম। তাৰপাছতে এতিয়া মন কৰক মেৰিনেট কৰি থোৱা মাছখিনি মই এনেধৰণে যোগ কৰি দিলোঁ। বন্ধু বান্ধৱীসকল কিছুমানে ভাবিব কেঁচা মাছ যোগ কৰি দিলে খাবলৈ বেয়া হ'ব, কেতিয়াও বেয়া নহয়। আপোনালোকে এবাৰ খাই চাব এনেধৰণে। আৰু ধৰক আমি কোমোৰাৰ পৰিৱৰ্তে মচলাখিনিও সুন্দৰকৈ বনাই ল'ব পাৰোঁ। মই কিন্তু কোমোৰা দিছোঁ কাৰণ আমি চব্জি খাই ভাল পাওঁ, সেয়েহে এনেধৰণে সোৱাদ ল'ব বিচাৰিছোঁ। ইয়াতে এতিয়া মই মান ধনিয়া আদা নহৰু একেলগে পিচি লৈ সেয়াও যোগ কৰি দিলোঁ। মান ধনিয়া বা যিকোনো ধনিয়া হ'লে ভাল আৰু, মান ধনিয়াই হওক যি হওক, মান ধনিয়া গোন্ধটো বহুতেই ভাল লাগে সকলোৱে জানে। এতিয়া মই মান ধনিয়া যোগ কৰি দিলোঁ, আদা নহৰু একেলগে যোগ কৰি দিলোঁ, লাষ্টত যোগ কৰি দিলোঁ ইয়াত নেমু টেঙা পানী। এয়া চব নেমু টেঙা মই গৰমৰ বাবে দিছোঁ, যদি আপোনালোকে নেখায় নিদিবও পাৰে, এনেকৈও বহুতেই ভাল লাগিব। সেয়েহে কিন্তু যেতিয়া মাছখিনি যোগ কৰিব কমেও 10 মিনিটমান উতলাই দিব। এয়া কেঁচা জলকীয়াও দি দিছোঁ ফালি ফালি দুটা। এয়া চব মানে 10 মিনিটমান উতলাই দিয়াৰ লগে লগে মাছখিনি সুন্দৰকৈ সিজি যাব, খাই বহুতেই ভাল লাগিব। এয়া চব এনেকৈ পানীখিনি শুকুৱাই দিলোঁ, এতিয়া মোৰ মাছ হৈ গ'ল। আপোনালোকক অকণমান দেখুৱাইছোঁ এইটো পদ্ধতিয়ে বনাই, এবাৰ আপোনালোকে খাই চাব, তাৰপিছত মোলৈ কমেণ্ট কৰিব, সঁচাকৈ বহুতেই ভাল লাগে। আনফালে বেঙেনা ফ্ৰাই কৰি থোৱা আছে, মানে হোটেলতে আছোঁ সকলোৱে জানে আৰু। আৰু এটা বস্তু বনালোঁ, চব মচুৰ দালি 1 কেজি মানে 2 ঘণ্টামান তিয়াই থ'লোঁ। এয়া লগতে কি কি যোগ কৰিছোঁ জানেনে, নৰসিংহ, এইফালে মন কৰক নৰসিংহ, এয়া লগতে ভোট জলকীয়া আৰু জাতি জলকীয়া একেলগে ঠাৰিখিনি গুচাই ল'ম। তাৰপিছত সকলোখিনি মিক্সিত মাৰি এনেকুৱা ধুনীয়া চাটনি হ'ব নহয়, আমি সৰহকৈ বনাওঁ কাৰণ আমাৰ হোটেল আছে, এয়া মিক্সি বৰাবৰ চলাই আছে বেলেগ এজন ল'ৰাই, আপোনালোকক দেখুৱাইছোঁ। আৰু গৰম বহুত পৰিছে, সেয়েহে মই কি কৰিছোঁ জানেনে আপোনালোকে, এয়া চাওক চাটনি হৈ গ'ল, কি ধুনীয়া চাটনি দেখিছে। এনেকৈ আপোনালোকেও বনাব, মচুৰ দালি, নৰসিংহ, জলকীয়া, আদা, নহৰু সকলোখিনি দিব, খাই বহুতেই ভাল লাগিব। এইফালে আকৌ মই গৰম বেছি যে, সেয়েহে চাওকচোন এইফালে ভিডিঅ' লাগি আছে দেই, বেলেগৰ ভিডিঅ' মানে চাই আছোঁ গ্ৰুপৰ মানুহক। আনফালে আকৌ এয়া নেমু টেঙা পানী একদম এনেধৰণে খাইছোঁ, ইমান গৰম পৰিছে জানেনে। সেয়েহে
নেমু টেঙা খালে আমাৰ পেটটো চফা হৈ থাকে, গৰমটো কাটে, সেয়েহে আপোনালোকেও খাব। আজিলৈ আহিছোঁ, বাই বাই।